আৰক্ষীৰ ভাষ্য এতিয়া ৰহস্যৰ সৃষ্টি কৰিছে কাৰণ আৰক্ষীয়ে কৈছে এওঁলোকে অলৰেডি বা ইতিমধ্যে পাৰমিশন লৈছে বা অনুমতি লৈছে আমি পৰৱৰ্তী সময়ত এই খণ্ডত ইয়াৰ ফলো আপ কৰিম এটা আগবঢ়াইছো আনন্দ খবৰৰ মাজলৈ সৰকাৰি বিদ্যালয়ত ইংৰাজী মাধ্যম প্ৰৱৰ্তনৰ তীব্ৰ বিৰোধিতা জাতীয় দল সংগঠনৰ জাতি বিৰোধী এনে সিদ্ধান্ত কোনো কাৰণতেই মানি ল'ব নোৱাৰে বুলি চৰকাৰক জনাই দিলে কেইবাটাও দল সংগঠনে শিক্ষামন্ত্ৰী ৰনোজ পেগুৰ সন্মুখত দল সংগঠনকেইটা স্পষ্ট কৰি দিয়ে যে খিলঞ্জিয়া ভাষা সংস্কৃতিৰ অস্তিত্ব বিপন্ন কৰিব খোজা সিদ্ধান্ত কোনো কাৰণতে মানি লোৱা নহব উল্লেখযোগ্য যে আজি মাধ্যম বিতৰ্ক সন্দৰ্ভত জাতীয় দল সংগঠনৰে বৈঠকত বহিছিল শিক্ষামন্ত্ৰী ডক্টৰ রনোজ পেগু এই বৈঠকত অংশ লৈছিল আসু এপসু অসম সাহিত্য সভা বড়ো সাহিত্য সভাকে ধৰি কেইবাটাও দল সংগঠনে মাতৃভাষা মাধ্যম নহলে জাতিৰ ভৱিষ্যত অন্ধকাৰ বুলি উল্লেখ কৰি সংগঠনকেইটাই কয় যে ইংৰাজী মাধ্যমৰ বিদ্যালয় স্থাপনৰ প্ৰস্তাৱটো আপত্তি দৰ্শায় আৰু তেওঁলোকে এই প্ৰস্তাৱত আগন্তুক দিনতো আপত্তি দৰ্শাই থাকিব বুলি কয় 3 ঘণ্টা জোৰা বৈঠকত চৰকাৰ নিজৰ স্থিতিত অটল থকাৰ বিপৰীতে ইংৰাজী মাধ্যমৰ বিৰোধিতাত অটল থাকে আটাইকেইটা দল সংগঠন এমাহৰ ভিতৰত পুনৰ আলোচনাৰ আশ্বাস দিবলগীয়া হয় শিক্ষামন্ত্ৰীয়ে আমি এই মাহটোৰ ভিতৰতে আকৌবাৰ আমি আলোচনাত বহিম আৰু দ্বিতীয়বাৰ যেতিয়া আমি আলোচনাত বহিম তেতিয়া এতিয়া মই উল্লেখ কৰা বিষয়সমূহৰ উপৰিও অৰ্থাৎ গণিত ইংৰাজী গণিত আৰু বিজ্ঞান ইংৰাজী মাধ্যমত নিৰ্বাচিত কিছু বিদ্যালয়ত উপৰঞ্চি ইংৰাজী শাখা আদৰ্শ বিদ্যালয় প্ৰতিষ্ঠা কৰা এইখিনিৰ উপৰি মাতৃভাষা মাধ্যমৰ বিদ্যালয়ত গুণগত শিক্ষা উন্নীতকৰণ কৰাৰ কাৰণে অসম চৰকাৰে যিখিনি পদক্ষেপ লৈছে সেই পদক্ষেপখিনিৰ বিষয়েও আমি পৰৱৰ্তী আলোচনাত বৈঠকত আমি আলোচনা কৰিম মই খুব আশাবাদী আজি আমি যথেষ্ট গভীৰলৈ গৈ কথাখিনি আলোচনা কৰিছো আৰু পৰৱৰ্তী আলোচনাত আমি হয়তো আৰু গভীৰলৈ যাবলৈ সক্ষম হ'ম আৰু অসমৰ ৰাইজক এটা সুস্থ আমি শৈক্ষিক ব্যৱস্থাপনা আমি দিবৰ কাৰণে সক্ষম হ'ম বুলি আৰু লগতে আমি মাতৃভাষাৰ বিকাশৰ ক্ষেত্ৰত আমি যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰিম বুলি মই আশাবাদী আজিয়ে চূড়ান্ত হ'ব লাগে এনেকুৱা কোনো কথা নাই আমি আলোচনাটো কৰিছো আমি তেওঁলোকৰ মতামতখিনি গম পাইছো আমাৰ মতামতখিনিও আমি চৰকাৰৰ দৃষ্টিভংগীখিনিও জনাইছো যথেষ্ট গভীৰত গৈ পেলাই আলোচনা কৰিছো কিন্তু আৰু গভীৰলৈ যোৱাৰ প্ৰয়োজনীয়তা আছে বুলি মই অনুভৱ কৰিছো বিটিসিৰ ভিতৰত থকা বড়ো অসমীয়া বা আন যিকোনো মাধ্যমৰ সকলো বিদ্যালয়ৰ ক্ষেত্ৰত আৰু বিটিসিৰ বাহিৰত থকা বড়ো মিডিয়াম বিদ্যালয়সমূহৰ ক্ষেত্ৰত প্ৰাদেশিকীকৰণ কৰাৰ এটা 6.3 এটা দফা আছিল আৰু সেই দফাটো ইন প্ৰিন্সিপল ৰূপায়ণ কৰাৰ কাৰণে আমি অসম চৰকাৰে ইতিমধ্যে কমিট কৰিছো কিন্তু ইয়াৰ ক্ৰাইটেৰিয়া কি হ'ব কোনবিলাক বিদ্যালয় কেনে ধৰণে নিৰ্বাচন কৰা হ'ব ইয়াৰ কামখিনি চলি আছে খুব সোনকালে এইখিনি আমি সমাপ্তিৰ ফালে যাম আৰু ইয়াত ভাল সিদ্ধান্ত হ'ব সব বিদ্যালয়ত শিক্ষকৰ ফটো থাকিব লাগে এটো কোনো নতুন সিদ্ধান্ত নহয় এই সিদ্ধান্তটো আগৰ পৰা আছিল এতিয়া আমাৰ চৰকাৰে কৈছে যে এখন বাহিৰত ডিসপ্লে কৰিব লাগে যাতে সকলোৱে দেখা পায় বিদ্যালয়খনত কোনে কোনে শিক্ষকতা কৰে আমি হাইকোৰ্টে যেটো শেষ ৰায় দিলে তাত কিছু অস্পষ্টতা আছে কাৰণে ডিপাৰ্টমেন্টৰ সিদ্ধান্ত লোৱাত অসুবিধা হৈছে গতিকে স্পষ্টতাৰ কাৰণে আমি পুনৰ হাইকোৰ্টত আপিল কৰিছো আৰু ক্লিয়াৰ হ'লে আমি নিযুক্তিখিনি প্ৰদান কৰিম এতিয়া অসমীয়া মাধ্যম বড়ো মাধ্যম আৰু মাতৃভাষা মাধ্যমৰ বিদ্যালয়ত সামন্তৰালকে ইংৰাজী মাধ্যম তেওঁলোকে প্ৰৱৰ্তন কৰিব খুজিছে এইটো আমি দুৰ্ঘৰ বিৰোধিতা কৰিছোঁ আৰু এইটো অসমীয়া বড়ো মাধ্যম আৰু মাতৃভাষা মাধ্যমৰ ওপৰত মাধমাৰ খুধাব আৰু ধ্বংসৰ মুখলৈ আমাক ঠেলি দিব আৰু সেইবাবে এই সামন্তৰাল মাধ্যমৰ সিদ্ধান্তটো পুনৰ বিবেচনা কৰি প্ৰত্যাহাৰ কৰিবলৈ দাবী কৰিছোঁ কাৰণ অসমীয়া মাধ্যম বড়ো মাধ্যম আৰু মাতৃভাষা মাধ্যমক নিষেধ হ'ব এই কথাটো মানি ল'ব নোৱাৰোঁ আনটো বিষয় হ'ল কাৰণ তিনিতৰপীয়া আক্ৰমণ হৈছে এটা সামন্তৰাল মাধ্যম দ্বিতীয়টো হল ইতিমধ্যে অসমীয়া বড়ো আৰু মাতৃভাষা মাধ্যমত ইতিমধ্যে যিবোৰ আদৰ্শ বিদ্যালয় আছে প্ৰতিষ্ঠিত বিদ্যালয় আছে সেই বিদ্যালয়সমূহ ইংৰাজী মাধ্যমত CBSEৰ অন্তৰ্গত নিব খুজিছে যিটো আমি আপত্তি কৰিছোঁ আনটো হল যে আদৰ্শ বিদ্যালয় সংগঠনৰ অন্তৰ্গত ইংৰাজী মাধ্যম বিদ্যালয় স্থাপন কৰি CBSEৰ অন্তৰ্গত নিব খুজিছে তাৰো আমি বিৰোধিতা কৰিছোঁ বৰং এইবোৰ ব্যৱস্থাৰ জৰিয়তে আমাৰ ৰাজ্যিক বৰ্ডবিলাকৰ ওপৰত মাধমৰা খুদুৱা হ'ব আৰু তাৰ পৰিৱৰ্তে আমাৰ ৰাজ্যিক বোৰ্ডবিলাকক বিশিষ্ট শিক্ষাবিদৰে এখন শক্তিশালী পৰিচালনা কমিটি গঠন হ'ব লাগে স্বতন্ত্ৰভাৱে শৈক্ষিক সিদ্ধান্ত দিব লাগে আৰু ৰাজনৈতিক হস্তক্ষেপৰ মুক্ত কৰিব লাগে ৰাজ্যিক বোৰ্ডবিলাক গতিশীল হ'ব লাগে আৰু আজি মূল বিষয়টোৱে হ'ল যে অসমীয়া মাধ্যম বড়ো মাধ্যম মাতৃভাষা মাধ্যম আৰু চৰকাৰী খণ্ডৰ জয়যাত্ৰা অব্যাহত ৰাখিব পৰাকৈ চৰকাৰে সকলো ফলপ্ৰসূ ব্যৱস্থা ল'ব লাগে এই মূল বিষয়বিলাকৰ ওপৰত আজি আমাৰ সিদ্ধান্ত নহ'ল এই মূলবিলাকৰ ওপৰত ঐক্যমতত উপনীত হ'বপৰা নগল কোনো সিদ্ধান্ত নহল আৰু আমি স্পষ্টকৈ কৈছো যে অসমীয়া মাধ্যম বড়ো মাধ্যম মাতৃভাষা মাধ্যম সরকারি খণ্ডক নিষেধ কৰিবপৰা কোনো সিদ্ধান্ত আমি মানি নলওঁ এতিয়া সৰকাৰে সন্মানীয় শিক্ষামন্ত্ৰী গৰাকীয়ে এই বিষয়ৰ ওপৰত পুনৰ এমাহৰ ভিতৰত আমাক আলোচনা হ'ব বুলি কৈছে আজি কোনো সিদ্ধান্ত নহল আৰু এই সম্পৰ্কত আমি অসম সাহিত্য সভা বড়ো সাহিত্য সভা সদৌসম ছাত্র সন্থা নিখিল বড়ো ছাত্র সন্থাই অতি সোনকালেই আমি সকল জনজাতি আৰু জনগোষ্ঠীয় সংগঠনৰ লগত আমি আলোচনা মিলিত হম আৰু পৰৱৰ্তী পৰ্যায়ত এখন শৈক্ষিক অভিৱৰ্তনৰ আমি পৰিকল্পনা কৰি আছো আমি পাইছো যে যিখিনি আমাৰ অমিল বা ঐক্যমতত আমি উপনীত হ'ব পৰা নাই আজি আলোচনাত বহুতো বিষয়ে আমি ঐক্যমতত উপনীত হ'ব পৰা নাই গতিকে এই সম্পৰ্কত মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে কৈছে যে প্ৰায় আৰু এমাহৰ ভিতৰত এনেকুৱা আলোচনাৰ জৰিয়তে আমি আৰু আলোচনাত মিলিত হ'ম আৰু বিশেষকৈ ইংৰাজী মাধ্যমত গণিত আৰু বিজ্ঞান পঢ়োৱা বিষয়টোৰ ওপৰত আলোচনা হৈছে প্ৰাধিকৰণৰ ওপৰত আৰু অন্যান্যভাৱে যিবিলাক স্কুলৰ বিদ্যালয় আন্তঃগাঁথনি তেখেতসকলে কৈছে যে তেখেতসকলে যথেষ্ট পদক্ষেপ ইতিমধ্যে হাতত লৈছে আৰু ভৱিষ্যতে ল'ব বুলি কৈছে তেখেতসকলে আৰু অন্যান্য বিষয় সম্পৰ্কত যেনেকুৱা ইংৰাজী মাধ্যম প্ৰৱৰ্তন কৰা কিছুমান স্কুলত এই সম্পৰ্কত আলোচনা হৈছে আৰু এই বিষয়ে তেওঁলোকে আৰু আমি এমাহৰ ভিতৰত আলোচনাত মিলিত হ'ম সেই বিষয়টোৰ ওপৰতো আমি আজি কথা পাতিছোঁ যে এনেকুৱা ধৰণৰ কথাবিলাক স্বচ্ছভাৱে হোৱা উচিত কাৰণ যিহেতুকে যিবিলাক দাবীৰ কথা কোৱা হৈছে সেই দাবীবিলাক আমি মানি লোৱা নাই আৰু আমি যিখিনি আলোচনাত আমাৰ ফালৰ পৰা যুক্তি আছিলে আটাইখিনি দাঙি ধৰিছোঁ ভাষা আৰু মাধ্যমৰ ওপৰত যিখিনি সিদ্ধান্ত সেই সিদ্ধান্তত আমি কোনো কাৰণত মানি ল'ব নোৱাৰোঁ বা আপোচ কৰা নহয় এই কথাটো আমি স্পষ্টকৈ কৈছোঁ বহুতো বিষয়ত আমি একমত হ'ব পৰা নাই আৰু কিছুমান বিষয় আন্তঃগাঁথনি বিদ্যালয় আন্তঃগাঁথনি উন্নয়ন আৰু আন যিবিলাক শৈক্ষিক বিষয় সেই বিষয়বিলাক আমি একমত হৈছোঁ মূলতঃ প্ৰাদেশিকৰণ যি বিষয় এক নম্বৰত যোনটো আমি ৰাখিছোঁ বিটিআৰ চুক্তিৰ ৬.৩ দফা সেই দফা মতে চুক্তি আধাৰত সেইটো প্ৰাদেশিকৰণ বিটিআৰত বড়ো মাধ্যম অসমীয়া মাধ্যম আন মাতৃভাষা মাধ্যমৰ বিদ্যালয় প্ৰাদেশিকৰণ হ'ব লাগিব আৰু অসমত বড়ো মাধ্যম বিদ্যালয় হ'ব মানে প্ৰাদেশিকৰণ হ'ব লাগিব এই কথাটো আমি স্পষ্ট ক'লোঁ আৰু তেওঁ যোনটো বিবেচনা কৰিম বুলি শিক্ষামন্ত্ৰী ডাঙৰে প্ৰকাশ কৰিছে এইটো আমি আঘাত পাইছোঁ এই কথা আমি জনাইছোঁ স্পষ্টকৈ আৰু ইন জেনেৰেল অসমৰ ক্ষেত্ৰত যোনটো ২০১৭ৰ যোনটো আইন সেই আইনটো সংশোধন কৰি পেলাই অসমত পুনৰ প্ৰাদেশিকৰণ যি প্ৰক্ৰিয়া এইটো পুনৰ বিবেচনা কৰি পেলাই প্ৰাদেশিকৰণ আওতালৈ আনিব লাগে এইটো আমি দাবী জনাইছোঁ দুই নম্বৰ কথাটো হ'ল যে ছায়েন্স আৰু মেথছ ক্লাছ 3 পৰা 12লৈকে আৰু সমান্তৰাল মাধ্যম 6ৰ পৰা 12লৈকে আৰু আদৰ্শ বিদ্যালয় সেই তিনিটা বিষয় আমি একমত হ'ব পৰা নাই আৰু বাতৰি সেই সংখ্যলৈ